আজি এক সুন্দৰ পৰিৱেশৰ মাজেৰে আমি এটা সুন্দৰ দিন অতিবাহিত কৰিবলৈ আনন্দ ফূৰ্তিৰ মাজেৰে ড্ৰেছ টেনিলে গৈছোঁ এইখন ড্ৰেছ টেনি চাওকচোন কি ধুনীয়া পৰিৱেশ ড্ৰেছ টেনি কি ধুনীয়া সুন্দৰ পৰিৱেশ আমাৰ চাৰিমাহ ধুনীয়াকৈ বহি আছে দেখিছে আমাক কণ্টেণ্ট ভৰি যাব গেলাই দিয়ক উম গুজিব নাব লাগিব এয়া আমি সকলো ফটো উঠা আৰু ভিডিঅ' কৰাত ব্যস্ত হৈ আছোঁ এয়া ডেষ্টিনীখন দেখিছেনে একে বাইপাছৰ কাষতে বহুত ধুনীয়া সৰু সৰু ল'ৰা ছোৱালীয়ে খেলিব পৰা সুবিধা আছে এয়া মই ডেষ্টিনীৰ ভিতৰলৈ সোমাই গৈছোঁ ভিতৰৰ পৰিৱেশটো চাওকচোন বহুত ধুনীয়া লগা এটা পৰিৱেশ ডাইনিং হল ইমান ধুনীয়া তাৰ ৰান্ধনীশালো বহুত ধুনীয়া ডাইনিং হলখন দেখিলেই মন মহি যোৱা আৰু একেই ধুনীয়াকৈ কিছুমান চিনেৰি ইয়াত আছে আৰু ইয়াত ইমান ধুনীয়াকৈ আতিথ্য কৰিছে তেওঁ তেওঁলোকৰ আতিথ্যত আমি বহুত সন্তুষ্ট হৈছিলোঁ আৰু খোৱা খাদ্যবিলাকো বহুত ধুনীয়া দিছিলে আৰু ইয়াত দেখিছে নহয় আমাৰ ষ্টাফ কিমান ফূৰ্তি গোটেইবিলাকে কথা পাতি আলোচনা কৰি আছে একদম বহুত ফূৰ্তিব কেইজনমান থাকি গ'ল কিন্তু প্ৰায়খিনিয়ে আহিছে ইয়াত চাওক তো বড় করে নিয়ে নিই হ্যাঁ হ্যাঁ মা আলাদা করে গালিশা ফোন দিছোন তুমি নিয়ে বেদে সকলো ফটো মৰাত ব্যস্ত ফটো মিন্য লগতে আমাৰ এই ছোৱালীকেইজনী আছে নহয় সিহঁতে বহুত ফটো উঠে আৰু বহুত মৰম লগা সিহঁতে ফটোবিলাক উঠা দেখিলে বহুত ভাল লাগি যায় আৰু এয়া আমাৰ ছাৰহঁতেও সিহঁতক ফটো মাৰি দিছে তাৰপিছতে এয়া খাদ্য বস্তু আনিছে এয়া চাওকচোন খোৱা বোৱা কৰাৰ পিছত এয়া ফটো উঠা হৈছে ফটোবিলাক যে কি কি প'ষ্ট দিছে নহয় ইমান ধুনীয়া ধুনীয়াকৈ ফটোবিলাক উঠিছে আৰু লগতে আমাৰ ছাৰহঁতেও ধুনীয়াকৈ এই ফটোখিনি মাৰি দিছে এয়া বিলকিছ লগতে সুস্মিতা আৰু এয়া প্ৰডিউচাৰ ৰূপেন ছাৰ জিণ্টু চুনা ইহঁতেও মই ৰূপমা ধীৰেণ ছাৰ প্ৰদীপ ছাৰ ধীৰেণ ছাৰ ইয়াক ধুনীয়া ধুনীয়াকৈ যোৰা কৰি কৰি ফটো উঠিছে নহয় সকলোৱে দেখিয়ে ভাল লগা আৰু বাহিৰতো বহুতে ফটো উঠিছিল মুঠতে ডেষ্টিনখনত ফটো উঠাৰ পৰিৱেশেই আৰু দেখিবলৈও ইমান ধুনীয়া যেতিয়া সেইকাৰণে সকলোৱে ফটো নুঠাকে থাকিবই নোৱাৰিলে সেইকাৰণে সকলোৱে ফটো উঠিলে এয়া আমাৰ ফটো উঠাৰ পজবিলাক দেখিলে হয়তো সকলোৱে হাঁহিব এয়া চাওকচোন আমাৰ গোটেই ষ্টাফটো তথাপিতো ষ্টাফৰ সাতজনমান থাকিয়ে গ'ল তেওঁলোকক বহুত মিছ কৰিছোঁ তেওঁলোকে অসুবিধাৰ কাৰণে তেওঁলোক আহিব নোৱাৰিলে আৰু এনেকেই কেতিয়াবা সকলো মিলি বাহিৰলৈ ওলাই আহি বহুত ভাল লাগে নিজৰ মনটোকে ফ্ৰেছ ফ্ৰেছ লাগে বিশেষকৈ এই কৰ্মস্থলীখন আমাৰ বাবে দ্বিতীয় ঘৰখন বুলি কোৱা হয় আৰু তেওঁলোকৰ লগত যদি আমি মিলা প্ৰীতিৰে থাকোঁ মনবিলাক যদি একেই হয় তেতিয়াহ'লে কিমান ভাল লাগে নহয়নে সেয়া আমি কেতিয়াবা এনেকৈ মাজে মাজে বাহিৰলৈ ওলাওঁ এয়া আমাৰ প্ৰদীপ ছাৰ দেখিছেনে সকলোৱে জোকাইছে দৰা দৰা বুলি কাৰণ তেওঁ ধুনীয়াকৈ পিন্ধি আহিছিলে সেইকাৰণে ফটো কেইখন মাৰি থলোঁ তেখেতৰ ফটো কেইখন সজীৱ কৰি ৰাখিবলৈ কেতিয়াবালৈ হয়তো তেওঁলোকৰ মাজৰ পৰা আঁতৰি আহিলে সেই ফটোখিনিয়ে চাব পাৰিম আৰু ইয়াৰ খাদ্য বস্তুৰ যিখিনি ফটো আছে সেইখিনিও মাৰি থলোঁ আপোনালোকে কেতিয়াবা ডেষ্টিনীলৈ আহিব পাৰিব আৰু নগাঁৱৰ বাইপাছৰ ওচৰতে বৰঘাটত বিশেষকৈ সেই ধাবাখন আছে ধাবা নহয় মানে ৰেষ্টুৰেণ্ট কিন্তু মানে তাত বহুত ধুনীয়া সুবিধা আছে ল'ৰা ছোৱালীবিলাকেও আহি পেলাই ধুনীয়াকৈ খেলিছিল দিব পাৰিব সৰু সৰু ল'ৰা ছোৱালীবিলাকে আৰু খোৱাৰ শেষত দেখিলে সেয়া বতাহ ধুনীয়াকৈ আমাক মছলা দিছে আমি খালোঁ আৰু ল'ৰা ছোৱালীবিলাকে ইয়ালৈ আহি ইমানেই ফূৰ্তি পাব যে সিহঁতৰ খেলা বস্তু বহুত আছিলে আৰু এয়া সীমাংচোন হিমাংশু বৰ্মন অসম প্ৰখ্যাত হিমাংশু বৰ্মন মানে আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব ছাৰ লগতে জুবিন গাৰ্গৰ মিমিকি কৰা হিমাংশু বৰ্মন হিমাংশু আকৌ আমাৰ দীপাঞ্জলীৰ হাজবেণ্ড হয় তেওঁ আহিছিল আৰু ডেষ্টিনীত তেওঁক সম্বৰ্ধনা জনালে আৰু সেয়ে বহুত ভাল লাগিলে